এইকেইখন যে দেখিছে আপোনালোকে, এইকেইখন হৈছে মডাৰ্ণ গাড়ী, মানে বৰ্তমান আধুনিক যুগৰ গাড়ী। বাট আচল সাধাৰণতে আপোনালোকৰ ভিডিঅ'টোৰ মাজৰ ফালে আহিছে, গতিকে ভিডিঅ'টো চাই দিয়ক, চাই দিয়ক আপোনালোকে মাজৰ ফালে ভিডিঅ'টোৰ আচল সাধাৰণতে দেখা পাব। এইকেইখন গাড়ী আপোনালোকে কোনো সাধাৰণ গাড়ী বুলি নহয়, এইকেইখন হৈছে অল্ড ভিনটেজ, মানে বহু পুৰণি গাড়ী এইকেইখন। भैया इसका मेंटेनेंस तो बहुत हाई होगा ना? पगला जो हां बेटू लड़का रखता है रेगुलर चला है, रेगुलर चला है 3 माह में। अरे ये लोगों माइलेज चले से ना माइलेज साल है अगो दिन सब गाड़ी के माइलेज पर मैंने मोबाइल मिस कर दो लगे नहीं। এই যে আপোনালোকে দেখিছে এইবিলাক সকলো হৈছে অল্ড ভিনটেজ কাৰ কালেকশ্যন। ইয়াৰ ওপৰত এটা স্পেচিফিক ভিডিঅ' বনোৱা আছে, ডিস্ক্ৰিপশ্যনত যাওক আপোনালোকে লিংক পাই যাব। ৰয়েল এনফিল্ড কিয়া নাম বি এছ এ कितने होगा ये 1936 का है। बाप रे। और बताइए कुछ जो आप बी एस ए M20 500 cc। उस समय का 500 cc रनिंग कंडीशन में। এতিয়া আহিছে আচল খাজানা। এই যে গাড়ীখন দেখিছে এইখন হৈছে 1936ৰ গাড়ী, আৰু আপোনালোকে বিশ্বাস কৰিব সেই সময়ৰে 500 cc-ৰ বাইক হয় এইখন। আপোনালোকে যদি এভেঞ্জাৰ চাইছে এণ্ড আপোনালোকে যদি জানে কেপ্টেন আমেৰিকা কোন, কেপ্টেন আমেৰিকা যিখন বাইক চলায় এইখন বাইক ছেইম তেনেকুৱা যেনে পায়, হয়নে নহয়? চ' এইখন বাইক হৈছে বি এছ এ কোম্পানীৰ, মানে তেতিয়াৰ বি এছ এ কোম্পানীৰ এণ্ড তেতিয়াৰ 500 cc-ৰ বাইক আছিলে। চ' এইখন বাইকৰ কাৰণে এটা লাইকটো নিশ্চয় হয়, গতিকে লাইক কৰক এণ্ড ভিডিঅ'টো শ্বেয়াৰো কৰক। দিছ ৱাজ দ্য ইভেণ্ট। আপোনালোকে যদি কেতিয়াবা আহিব খোজে, এইটো প্ৰত্যেক বছৰে হয়, মে বি জানুৱাৰী মাহত, প্ৰত্যেক বছৰে জানুৱাৰী মাহত হয়। যদি আপোনালোকে কিবা বেছি ইনফৰ্মেশ্যন লাগে তেনেহ'লে আপোনালোকে ভিজিট কৰিব পাৰে H-Triple-R ৱেবছাইটত। চ' ভিডিঅ'টো আজিলৈকে ইমান এটা সামৰোঁ। চ' ভিডিঅ'টো চাৰ বহুত বহুত ধন্যবাদ, এণ্ড ভিডিঅ'টো কেনে লাগিছে নিশ্চয় ক'ব কমেণ্ট ছেকশ্যনত। চ' বাই, টেক কেয়াৰ।